ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে ডিব্ৰুগড়তো শাৰদীয় দুৰ্গোৎসৱৰ এতিয়া ব্যাপক প্ৰস্তুতি। প্ৰতিখন পূজা সমিতিয়ে যেন এতিয়া এক অঘোষিত প্ৰতিযোগিতাত নামিছে। কোনো আৰ্হিত পূজা পেণ্ডেলৰ কাম ইতিমধ্যেই ডিব্ৰুগড়ত পূৰ্ণগতিত চলি থকা পৰিলক্ষিত হৈছে। এইবাৰ ডিব্ৰুগড় জ্যোতিনগৰ দুৰ্গা পূজাই ভৰি দিছে ৰূপালী জয়ন্তী বৰ্ষত। বিগত বৰ্ষৰ তুলনাত ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে এইবাৰ জ্যোতিনগৰ পূজা সমিতিয়ে পূজা মণ্ডপটি আকৰ্ষণীয় ৰূপত গঢ়ি তোলাৰ বাবে প্ৰয়াস কৰিছে। এই সন্দৰ্ভত কমিটিৰ এগৰাকী বিষয়ববীয়াই আৰ ভি টিভিৰ আগত এইদৰে কয়। আমি 1994 চনৰ পৰা এই পূজাটো আৰম্ভ কৰিছিলোঁ। এইবছৰ আমাৰ 25 বছৰ সম্পূৰ্ণ হৈছে। আমি চিলভাৰ জুবলি হিচাপে উদযাপন কৰিবলৈ লৈছোঁ। এইবছৰ আমাৰ পূজাটো খুব ধুমধামেৰে কৰিম বুলি পেলাই আমি আয়োজন কৰি আছোঁ। আমি 14 তাৰিখে এই পূজাখনৰ শুভাৰম্ভণি কৰিম আৰু 14 তাৰিখৰ প্ৰায় 5 দিন আমাৰ বিভিন্ন ধৰণৰ অনুষ্ঠান হ'ব। আমি এইবাৰ পূজাখন ৰামায়ণৰ থিমত কৰিবলৈ লৈছোঁ। গোটেই ৰামায়ণখন আমি ইয়াত দেখুৱাবলৈ মানে চেষ্টা কৰিম। নাই, আমি এইটো আপোনাৰ তেনেকুৱা ছবি প্ৰদৰ্শন কৰিম। ছবিৰ দ্বাৰা আমি দেখুৱাবলৈ চেষ্টা কৰিম। আৰ্টিষ্টো আহিব অৱশ্যে। কাৰিকৰ গোটেইকেইজন আপোনাৰ কলিকতাৰ পৰা আহিছে। বাজেটটো প্ৰায় আপোনাৰ 20 লাখ টকামান হ'ব। নহয়, পেণ্ডেল আৰু বিজুলী আৰু আদি ইত্যাদি খৰচ আছে। তথাপি মানে আমাৰ কিছু বস্তু ধৰক আমাৰ ইয়াৰে এই জ্যোতিনগৰ নিবাসী বা ডিব্ৰুগড় বাসীয়ে আপোনাৰ বস্তু হিচাপে দিয়ে, মানে কাইণ্ডছৰ হিচাপে দি দিয়ে। যেনেকৈ প্ৰতিমাক দিয়ে, কোনোবাই প্ৰসাদ দিয়ে, কোনোবাই অলংকাৰ দিয়ে, কোনোবাই কাপোৰ কানি দিয়ে, তেনেকৈ দিয়া হয়। কাৰণ দাম নিশ্চয়কৈ বহুত বাঢ়িছে, বহুত বস্তু খৰচো বাঢ়ি গৈছে। কিন্তু আমি চেষ্টা কৰিছোঁ কিমান কম খৰচত কৰিব পাৰি আৰু ভাল ধৰণে কৰিব পাৰি। ইয়াত আমাৰ ৰাইজৰ বহুত সহযোগ পাই আছোঁ। সেইটো মানে ক্ষেত্ৰত আমি সেইফালৰ পৰা কৰি ল'ব পাৰিম বুলি ধৰি লৈছোঁ আৰু। ইফালে মাৰোৱাৰী পট্টিটো এইবাৰ দুৰ্গা পূজা মণ্ডপ আকৰ্ষণীয় কৰি তোলাৰ বাবে সুদূৰ কলিকতাৰ কাৰিকৰে দিনে ৰাতিয়ে কাম কৰি থকা পৰিলক্ষিত হৈছে। এইবাৰ মণ্ডপৰ আৰ্হি দিয়া হৈছে গছ লতাৰে পৰিপূৰ্ণ মৌ মাখিৰ মৌচাক। সম্প্ৰতি 74 বছৰ গৰকা মাৰোৱাৰীপট্টি পূজা মণ্ডপৰ সন্দৰ্ভত কমিটিৰ বিষয়ববীয়াসকলে আৰ ভি টিভিৰ আগত এইদৰে মন্তব্য কৰে। আমাৰ 75 ইয়াৰ্ছ আছে। এইটো আপোনাৰ এইটো মধুমক্ষী, মানে মধুমক্ষী থিম আছে। নাই, এইবাৰ দেখিছে, কিন্তু অহাবাৰ 74 ইয়াৰ্ছ আৰু ধুনীয়া পাব আপোনালোকে। বাজেট আমাৰ এইটোৱে আছে, 10 লাখমান আছে। কলকাতাৰ পৰা আছে। নৃত্য নাটিকা ফ্ৰম কলকাতাৰ পৰা আহিব। নৃত্য নাটিকা 4 দিন থাকিব, 4 দিনে। আৰু এইটো আমাৰ কোচবিহাৰ ঢাক আহিব। প্ৰত্যেকবাৰে আহে মানে। উল্লেখ্য যে ডিব্ৰুগড় চহৰৰ জালুকপৰাস্থিত পূজাখনে প্ৰতি বছৰে দৰ্শক ৰাইজক বিশেষ চমক সৃষ্টি কৰিবলৈ সক্ষম হৈ আহিছে। সেই কথাৰ প্ৰতি লক্ষ্য ৰাখি যেন এইবাৰো পূজা কমিটিয়ে জালুকপৰা সাৰ্বজনীন দুৰ্গা পূজাৰ মণ্ডপটি আকৰ্ষণীয় ৰূপত সজাই তুলিবলৈ চেষ্টাৰ অকণো ক্ৰুটি কৰা নাই।
ইফালে গ্ৰহেম বজাৰ পৌৰসভাৰ পূজা মণ্ডপৰ লগতে গ্ৰহেম বজাৰ মিত্ৰ সংঘৰ দুৰ্গা পূজা মণ্ডপৰ কামো পূৰ্ণদমত চলি থকা পৰিলক্ষিত হৈছে। ব্যুৰ ৰিপৰ্ট, আৰ ভি টিভি।